Hello everyone, welcome back to Fusion Learning. So, chapter 2 end কৰিলো আমি শেষ কৰি এতিয়া আজি আমি ক্লাস 11 ৰ ফিজিক্সৰ chapter 3 start কৰিম. So, chapterটোৰ নাম হৈছে motion in a plane. So, টাইম বেছি ৱেষ্ট নকৰো. যদি ভিডিও চাই ভাল লাগে মানে কিবা শিকা লিখা লাগে লাইক কৰিবা. প্লাস চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লবা. আৰু নোটস বনাই যোৱা মানে ভিডিওটো চোৱাৰ আগত পেন আৰু কপি যাতে টেবুলত লৈ লোৱা ঠিক আছে সো প্ৰথম যোনটো কনসেপ্ট আমি এই চেপ্টাৰটো শিকিব গৈ আছো বস্তু হৈছে কি হয় স্কেলাৰ্ছ এণ্ড ভেক্টৰ্ছ নাও হোৱাট ইজ স্কেলাৰ্ছ এণ্ড হোৱাট ইজ ভেক্টৰ্ছ সো ফাৰ্ষ্ট স্কেলাৰ কোৱান্টিটিজ the physical quantities which have only magnitude and have no direction are called scalar quantities so আমি physical quantities কথা chapter 1 ত study কৰিছিলো হয়নে physical quantity বোৰ chapter 1 ত study কৰিছিলো so এনেকুৱা কিছুমান physical quantity যোনবোৰ quantity অকল কি থাকে magnitude থাকে এনেকুৱা কিছুমান physical quantity যোনবোৰ কি থাকে অকল magnitude থাকে ইয়াৰ কোনো direction নাথাকে হেই তেনেকুৱা physical quantity বোৰ কি বুলি কোৱা হয় scalar quantities example mass volume density time temperature electric current etc এই এনেকুৱা physical quantity বোৰ কি নাথাকে direction এটাই নাথাকে ইহঁতৰ কি থাকে অকল magnitude থাকে next আমি পঢ়িম vector quantities so vector quantities কি হয় the physical quantities which have both direction and magnitude and obeys the law of vector addition are called vector quantities or vectors so vector quantities হৈছে এনেকুৱা কিছুমান physical quantity এনেকুৱা কিছুমান physical quantity হয় যাৰ কি থাকে directionও থাকে আৰু magnitude থাকে আমি ক্লাস 9 ত পঢ়ি আইছো এখিনি বস্তু হয়নে ক্লাস 9 ত আছে so vector quantity এনেকুৱা কিছুমান quantity হয় যাৰ directionও থাকে আৰু magnitudeও থাকে example displacement velocity force momentum etc এবোৰ কি হয় vector quantity হয় ইহঁতৰ কি থাকে directionও থাকে magnitudeও থাকে a vector quantity is represented by a straight line with an arrowhead over it so vector quantity আমি কেনেকৈ represent কৰো এটা straight line represent কৰো আৰু যদি কিবা এটা vector a vector এটা হয় তে তাপত arrow এটা আমি দি দিম so if a is a vector a যদি এটা vector হয় then we will represent it by a vector এটো কি বুলি কোৱা হয় a ওপৰত যদি arrow sign টা থাকে আমি তাক কি বুলি কম arrow vector sorry a vector so I hope তোমালোকে এটা খপাই লিখি ললা দুনেকে লিখি লোৱা নোটটো বনোৱা next position and displacement vectors position vector কি হয়নো position vector a vector which gives position of an object with reference to the origin of a coordinate system is called position vector যিকোনো এটা coordinate system suppose xy আমি motion in a plane পঢ়িছো so মই xy টো ধৰি লৈছো z টো মই ধৰা নাই so এটো এটা কি হয় coordinate system হল suppose p এটা point যোনটো পইণ্টত কিবা এটা পাৰ্টিকল আছে তাৰ মানে হে p পইণ্টত তাৰ মানে কি এই p পইণ্টত এই পাৰ্টিকলটো যোনটো পাৰ্টিকল p পইণ্টত আছে p পইণ্টৰ পজিশন ন with respect to the origin of that coordinate system the position of the point p is called position vector বা আমি সিম্পল যদি কবলৈ যাও একো নহয় ডিসটেন্স হয় পজিশন ভেক্টৰ বুলি কবলৈ গলে ডিসটেন্স হয় একদম সিম্পল ভাষাত যদি কবলৈ মন গৈছে তোমালোকৰ সো কি হয় যদি কোনো এটা কোঅৰ্ডিনেটত যিকোনো এটা কোঅৰ্ডিনেট সিস্টেমত এটা পাৰ্টিকুলাৰ পইণ্ট অৰিজিনৰ পৰা যিমান ডিসটেন্সত থাকে তাকে কি বুলি কোৱা হয় পজিশন ভেক্টৰ এতিয়া মই অকল ডিসটেন্স বুলি কলো ম্যাগনিটিউড টো লাগিব নহয় তাৰমানে ভেক্টৰ সাইনটো লাগিব সো অৰিজিনৰ পৰা কোনটো ডাইৰেকচনত আছে হেৰু লাগিব আমাক হয়নে সো আমি ডাইৰেকশনটো ইয়াত কেনেকৈ বুজাও এই এংগল x এক্সিসৰ পৰা কিমান এতিয়া এটো ডাইৰেকশন বেলেগ এটো ডাইৰেকশন বেলেগ ইয়াৰ ডাইৰেকশন বেলেগ তাৰমানে x এক্সিসৰ লগত বেলেগ বেলেগ এংগল বনাইছে নে বনাইছে সো আমাৰ এংগলটো আমাক কি দিব ডাইৰেকশন দিব আৰু অৰিজিনৰ পৰা যিমানটো ডিসটেন্স হ'ব পাৰ্টিকুলাৰ হে পইণ্টটো লাগে হেতুৱে কি দিব আমাক ডিসটেন্স দিব সো আমাৰ পজিশন ভেক্টৰত কি থাকিব এটা ডিসটেন্স থাকিব কোৰ পৰা কোলে থাকিব অৰিজিনৰ পৰা p পইণ্টলে আৰু এটা ডাইৰেকশন থাকিব ডাইৰেকশনটো আমাক কোনে দিব আমাক এই এংগলটো দিব ঠিক আছে so in the diagram
এই ডায়াগ্ৰামটোৰ কথা কৈছে OP ভেক্টৰ ইজ দ্য পজিশন ভেক্টৰ অফ দ্য অবজেক্ট এট পইণ্ট P অবজেক্টটো যদি পইণ্ট P থাকে OP ভেক্টৰডাল কি হ'ব আমাৰ পজিশন ভেক্টৰ হ'ব হে পাৰ্টিকুলাৰ অবজেক্টটো যোনটো অবজেক্ট পইণ্ট P আছে হল লিখিলা মজা বাই মানে নেক্সট পেজলৈ গৈছো আমি নেক্সট আমি পঢ়িম এটা ডিসপ্লেসমেন্ট ভেক্টৰ It is that vector which tells us how much and in which direction an object has changed its position in a given time interval. At a particular time interval, suppose particular time interval to, at a particular time interval, suppose particular time interval to t, a t time out, at a particular, suppose এডোখৰ পৰা গৈ এডোখৰ পালেগে কিমান ডিসটেন্স ইজ ট্ৰেভেল কৰিলে অবভিয়াসলি ডিসপ্লেসমেন্ট পাতিছো মই কথা পাতিছো ডিসপ্লেসমেন্টৰ কথা কৈছো সো শৰ্টেজ ডিসটেন্সৰ কথা কম সো কিমান ডিসটেন্স হি নিজৰ পজিশনটো চেঞ্জ কৰিলে আৰু কোনটো ডাইৰেকশনত যদি এডোখৰ পৰা এডোখৰলৈ গৈছে ডাইৰেকশন এটো হ'ব সাপোজ যদি উল্টাকে আহিলে হেতেন তে ডাইৰেকশনটো এটো হ'লহেতেন সো পাৰ্টিকুলাৰ এটা টাইমত কিমান নিজৰ পজিশনটো চেঞ্জ কৰিছে পজিশন চেঞ্জ কৰিছে মানে কোনটো ডাইৰেকশনত চেঞ্জ কৰিছে আৰু কিমান ডিসটেন্স হি মুভ কৰিছে বা চেঞ্জ কৰিলে নিজৰ পজিশনটো তাকে কি বুলি কোৱা হয় ডিসপ্লেসমেন্ট ভেক্টৰ so it is that vector which tells us how much and in which direction an object has changed its position কোনটো ডাইৰেকশনত আৰু কিমান পজিশন চেঞ্জ কৰিলে হেতুকে আমাক কোনে দিয়ে ডিসপ্লেসমেন্ট ভেক্টৰ দিয়ে For example, মানে মই ইলাস্ট্ৰেট কৰিছো suppose an object is at point P এটা object point P আছিলে ইয়াত at any instant t টাইমত ইয়াত আছিলে and at point Q at any instant t dash অলপ দেৰি পাছত যোনটো টাইম t dash হ'ল হে অবজেক্টটো গৈ Q পইণ্ট পালেগে তেতিয়া PQ ভেক্টৰে কি দিব ডিসপ্লেসমেন্ট ভেক্টৰ অফ দা অবজেক্ট ইন টাইম t to t dash টাইম t পৰা t dashৰ এ টাইমটোত মানে t পৰা গৈ t dash যে পালেগে হে পাৰ্টিকুলাৰ টাইম ইন্টাৰভেলত PQ ভেক্টৰডালে কি দিব আমাক ডিসপ্লেসমেন্ট ভেক্টৰ কথা ক'ব বা ডিসপ্লেসমেন্ট ভেক্টৰ দিব ঠিক আছে হল এটা ভেক্টৰ কথা পঢ়িলো আমি কি পঢ়িলো পজিশন ভেক্টৰ কি হয় বুজিলো আমি ডিসপ্লেসমেন্ট ভেক্টৰ কি হয় বুজিলো এতিয়া এই ভেক্টৰ টাইপবোৰ কথা ভেক্টৰবোৰ কেনেকুৱানো কিনো হয় কেনেকুৱা থাকিব পাৰে কি কথা এই বস্তুখিনি এটা ডিসকাস কৰো প্ৰথমটো হৈ গ'ল ইকুৱেল ভেক্টৰস two vectors are said to be equal if they have same magnitude and same direction দুটা ভেক্টৰ আমি ইকুৱেল বুলি কেতিয়া কম যেতিয়া হিয়ৰৰ ম্যাগনিটিউডো সেম থাকিব আৰু ডাইৰেকশনো সেম থাকিব সো a ভেক্টৰডাল ভেক্টৰ b ভেক্টৰডাল ভেক্টৰ হয় এই ইয়াত ড্ৰ কৰিছো ভেক্টৰ কিডাল এনেকৈ আমি ড্ৰ কৰিব পাৰো ঠিক আছে সো ইয়াতে ড্ৰ কৰোতে মই a ভেক্টৰৰ কাৰণে যিমানটো ইয়াত লেংথ ড্ৰ কৰিছো b ভেক্টৰৰ কাৰণে হিমানটো লেংথে ড্ৰ কৰিছো তাৰ মানে কি বুজাইছে ম্যাগনিটিউড ইকুৱেল দুটা ভেক্টৰ ইকুৱেল হ'বলৈ কি দিয়ে ভেক্টৰত কি থাকে এটা হল ম্যাগনিটিউড থাকে আৰু আনটো হল ডাইৰেকশন থাকে সো মই ইকুৱেল বুলি কেতিয়া ক'ব পাৰিম যেতিয়া ম্যাগনিটিউড আৰু ডাইৰেকশন দুইটা সেম থাকিব তেতিয়া ইকুৱেল বুলি ক'ব পাৰিম হয়নে সো ইয়াত কি মই ড্ৰ কৰোতেও এই লাইনডাল যে ড্ৰ কৰিছো এই লাইনডালে a ভেক্টৰ বুজাইছে যিমানটো লেংথ ড্ৰ কৰিছো মই b ভেক্টৰ লাইনডালো হিমানটো লেংথে ড্ৰ কৰিছো আৰু দুইটা মই প্যাৰেলাল ৰাখিছো প্যাৰেলাল মানে একেটা ডাইৰেকশনত গৈ আছে এতিয়াও ইডালে হিডালক ইন্টাৰসেক্ট নকৰে সো ইন দা ফিগাৰ a ভেক্টৰ and b ভেক্টৰ are two equal vectors clear next I go negative of a vector the negative of a vector is defined as another vector having same magnitude but having an opposite direction suppose a vector dal vector hol a vector era vector hoise a vector negative vector kundal hobo ba a vector negative vector dal amak draw koribol koy ami ki korim ami prothom kora magnitude same dibo laibo tar mane a vector jiman length hoy tar negative dalu himan length hobo laibo কিন্তু direction to ki hobo ulta hobo clear so negative of a vector is defined as another vector eta vector negative to keneke define kore eta beleg eta vector boli koise
মানে এটা ভেক্টৰ আছিলে ইয়াৰ নেগেটিভটো লাগে মানে হি নেগেটিভটো কেনেকৈ ডিফাইন কৰিম ই বেলেগ এটা ভেক্টৰ হয় যাৰ মেগনিটিউড ইয়াৰ লগত একেই কিন্তু ডাইৰেকশ্যনটো অপজিট হ'ব negative wave vector is defined as another vector having same magnitude but having an opposite direction কিন্তু হিয়তৰ ডাইৰেকশ্যনটো উল্টা হ'ব লাগিব সো ইয়া ড্ৰ কৰিছো a ভেক্টৰ এডাল যদি ভেক্টৰ হয় আৰু b ভেক্টৰটো যদি a ভেক্টৰ নেগেটিভ ভেক্টৰ হয় তেতিয়ালে মই কি কৰিম হিয়তৰ ডাইৰেকশ্যনটো জাস্ট উল্টা কৰি দিম কিন্তু দুইডাল মই প্যাৰেলেলে ড্ৰ কৰিব লাগিব In the figure, a vector is the negative of vector b vector or vice versa. A vector b vector negative vector হয়, b vector a vector negative vector হয়. Simple. এটা মডুলাস অফ এ ভেক্টৰ মডুলাস অফ এ ভেক্টৰ মানে এটা পাৰ্টিকুলাৰ ভেক্টৰ যোনটো মেগনিটিউড থাকিব হেতুকে কয় মডুলাস The modulus of a vector means the length or magnitude of that vector. A particular vector to magnitude বা length টোকে কি বুলি কোৱা হয় modulus of the vector. So আমি কেনেকৈ ৰিপ্ৰেজেন্ট কৰো modulus of vector a vector modulus টো এনেকৈ আমি modulus দি দিও আমি modulus ৰ কথা আগতে স্কুলত পঢ়ি আহিছো মানে 9 10 8 9 10 ত পঢ়ি আহিছো সো আমি এইদৰে ৰিপ্ৰেজেন্ট কৰো বা অকল a বুলি দি দিও ক্লিয়াৰ এই বস্তুটো মনত ৰাখি থোৱা হা কিয় আমি যেতিয়া কিছুমান কথা ডিসকাস কৰিম ফৰ এক্সাম্পল মানে যেতিয়া নিউমেৰিকেলস কিছুমান সলভ কৰিম বা ডেৰিভেশন কিছুমান কৰিম আমি ডাইৰেক্ট এটো ইমপ্লিমেন্ট কৰিম সো মনত ৰাখি থোৱা আমি যিকোনোটা পাৰ্টিকুলাৰ ভেক্টৰ এই ভেক্টৰটা যদি দিয়া আছে তাৰ ম্যাগনিটিউডটো মই যদি a বুলি লিখি দিও তাৰ মানে কি এই পাৰ্টিকুলাৰ এই ভেক্টৰটো ম্যাগনিটিউডটো বুজাইছে বা মডুলাস অফ এই ভেক্টৰ যদি লিখি দিও তেতিয়া এই পাৰ্টিকুলাৰ ভেক্টৰটো কি বুজাইছে ম্যাগনিটিউডটো বুজাইছে Unit vector. Unit vector কি হয়? Unit মানে কি বুজায়? Unit মানে কি বুজায়? Unit মানে 1 বুজায়। হল? A unit vector is a vector of unit magnitude মানে 1. Unit vector এনেকটা vector হয় যাৰ magnitude কিমান হ'ব 1. Drawn in a direction of a given vector. Suppose এপিনে a vector এটা গৈ আছে। So মোক লাগে a vector unit vector টো। So a vector unit vector এনেকটা vector হ'ব যোন এটো ডাইৰেকশন দে গৈ থাকিব a vector যোন পিনে থাকিব হেপিনে গৈ থাকিব কিন্তু তাৰ ম্যাগনিটিউড কিমান হ'ব 1 হ'ব সিম্পল A unit vector in the direction of vector a is given by a particular a vector যদি দিয়া থাকে তাৰ unit vector টো আমি কেনেকৈ উলিয়াম unit vector আমি cap দি ৰিপ্ৰেজেন্ট কৰো হা a cap যদি দি দিও আমি unit vector in the direction of a vector বুলি আমি কও a cap এই যে এটো যে দিছো যে এটো ক্যাপ বুলি কোৱা হয় কি হয় আমি a ভেক্টৰ ডিভাইডেড বাই মডুলাস অফ a ভেক্টৰ সো আমাক যদি এটা ভেক্টৰ দিয়া থাকে যিকোনো এটা ভেক্টৰ সাপোজ a ভেক্টৰটা যদি দিয়া থাকে ইয়াক আমাৰ যদি ইউনিট ভেক্টৰ লাগে আমি কি কৰিম প্ৰথম ইয়াৰ ম্যাগনিটিউডটো উলিয়ালাম ম্যাগনিটিউড কেনেকৈ উলিয়াম আমি শিকিবলৈ গৈ আছো হা লাই বস্তু শিকিম ইয়াৰ কি হ'ব ম্যাগনিটিউড উলিয়াই লম তাছ আমি ইউনিট ভেক্টৰটো কেনেকৈ উলিয়াম a cap is equal to এ পাৰ্টিকুলাৰ যোনটো ভেক্টৰ থাকিব সেই ভেক্টৰটোক আমি ডিভাইড কৰিম কোনে ডিভাইড কৰিম তাৰ মডুলাসটোৱে ডিভাইড কৰিম বা তাৰ ম্যাগনিটিউডটোৱে ডিভাইড কৰিম ক্লিয়াৰ এটো a লিখিব নালাগে ইয়াত এতিয়া জিৰো ভেক্টৰ এই জিৰো ভেক্টৰটোক নাল ভেক্টৰ বুলিও কয় হা জিৰো ভেক্টৰটোক নাল ভেক্টৰ বুলিও কয় A zero vector null vector is a vector that has zero magnitude and an arbitrary direction. যিকোনো এটা পাৰ্টিকুলাৰ ডাইৰেকশনটা থাকিব হা জিৰো ভেক্টৰ এনেকটা ভেক্টৰ হয় যাৰ ডাইৰেকশনটা থাকিব কিন্তু এই পাৰ্টিকুলাৰ ভেক্টৰটোৰ ম্যাগনিটিউড কিমান হ'ব 0 হ'ব A zero vector or null vector is a vector that has zero magnitude and an arbitrary direction. যিকোনো এটা ডাইৰেকশন থাকিব কিন্তু তাৰ ম্যাগনিটিউড 0 হ'ব it is represented by zero vector Zero vector to কেনেকৈ ৰিপ্ৰেজেন্ট কৰে 0 লিখি ওপৰত ভেক্টৰ সাইনটা দি দিয়ে সো properties of zero vector আমি এটা ডিসকাস কৰিম when a vector is added to zero vector we get the same vector যদি কিবা এটা ভেক্টৰ zero vector লগত যদি এড কৰে আমি হে একেটা ভেক্টৰে পাম ক্লিয়াৰ number 2 when a real number is multiplied by zero vector we get a zero vector যদি কিবা এটা নম্বৰ zero vector লগত যদি মাল্টিপ্লাই কৰে তেতিয়া আমি কি পাম zero vectorে পাম ক্লিয়াৰ লিখিলা নোটটো বনাই লা ভিডিওটো পজ কৰি নোটটো বনাই লবা ঠিক আছে স্ক্ৰিনশ্বট নহয় Number 3 when a vector is multiplied by zero vector যেতিয়া ভেক্টৰ zero vector লগত মাল্টিপ্লাই কৰে তেতিয়া কি হ'ব আমি zero vectorে পাম সো zero vector ইনটু যদি a vector কৰো ডট দিবা হা ইয়াত আমি ডট কি হয় ক্ৰস কি হয় আমি
বুজিম সো ইকুৱেল টু কি পাম 0 ভেক্টৰ পাম এই ইয়াত ভেক্টৰ সাইন থাকি গ'ল হা যেতিয়া আমি যিকোনো এটা ভেক্টৰ এ ভেক্টৰ 0 ভেক্টৰ লগত মাল্টিপ্লাই কৰিম আমি কি পাম 0 ভেক্টৰ পাম হল সাপোজ ল্যামডা আৰু মিউ এটুক কয় ল্যামডা এটুক কয় মিউ জানো আমি ন obviously জানো ল্যামডা আৰু মিউ are two different non-zero real numbers যদি দুটা non-zero real numbers হয় suppose 2 এটা আনটা 3 ল্যামডা equal to suppose 2 আৰু মিউ equal to suppose 3 then the relation lambda a vector equal to mu vector suppose lambda a vector is equal to mu b vector বুলি আমাক ৰিলেচন টা দিয়া আছে য'ত lambda ভ্যালু টু 2 মানে 2a vector is equal to 3b vector এই ৰিলেচনটো কেতিয়া satisfy হ'ব বা কেতিয়া ট্ৰু হ'ব can only hold if a vector and b vector are 0 vector যদি a vector আৰু b vector দুইটা 0 vector হয় তেতিয়াহে এই সিচুৱেচনটো satisfy হ'ব ইমান বস্তু ইম্পৰ্টেন্ট নহয় ঠিক আছে আমি বহুত বেসিক বস্তু কিছুমান শিকিলো সো কি হয় কি নহয় ঠিক আছে সো মানে এইটালকে যিখিনি পঢ়িলো জাস্ট আমাৰ ইন্ট্ৰোডাকশন হয় ভেক্টৰ কি বস্তু হয় কি কথা আমি অলপ ভিতৰলৈ সোমালেহে আমাৰ কামত অহা বস্তুবোৰ আহিব এইখিনি জাস্ট আমাৰ এবিসিডি বুলি ক'ব পাৰি আজি পঢ়াইছো যিখিনি হয় হজম কৰিবলৈ চেষ্টা কৰা সো দ্যাট আমি পাছৰখিনি পঢ়িবলৈ সুবিধা হয় আমাৰ লগত নেক্সট আহিলে মাল্টিপ্লিকেশন অফ এ ভেক্টৰ বাই ৰিয়েল নাম্বাৰ যিকোনো এটা ভেক্টৰ সাপোজ এ ভেক্টৰ তাৰ লগত মই ৰিয়েল নাম্বাৰ মাল্টিপ্লাই কৰিম মানে 2 3 4 5 এনেকুৱা যদি নাম্বাৰ মাল্টিপ্লাই কৰোঁ তেতিয়া আমাৰ সিচুৱেচনটো কি হ'ব আমি ডিসকাস কৰিম when a vector is multiplied by real number lambda যেতিয়া এটা ভেক্টৰ a ভেক্টৰ আমি কোনে কিহৰ লগত মাল্টিপ্লাই কৰিম এটা ৰিয়েল নাম্বাৰ lambda তেতিয়া আমি এটা আনাদাৰ ভেক্টৰ পাম কি হ'ব lambda a ভেক্টৰ যেনেকৈ a ভেক্টৰ লগত মই যদি 2 এটা মাল্টিপ্লাই কৰোঁ আমি কি পাম 2a ভেক্টৰ পাম হল তেতিয়া কি হ'ব the magnitude of lambda a vector is lambda times the magnitude of a vector মই ইয়াৰ যোনটো magnitude হ'ব ইয়াত 2a vector বুলি কৈছো 2a vector magnitude to a vector 2 times হ'ব 2 মাল্টিপ্লাই কৰি দিছো ন magnitude to কি হ'ব চেঞ্জ হৈ যাব 2 times হৈ যাব কিন্তু ডাইৰেকশনটো সেম থাকিব ডাইৰেকশনটো a vector লিখিয়াই থাকিব if lambda is positive then the direction of lambda a vector is same as that of a vector এতিয়া কাহিনীটা হৈ গ'ল lambda লগত মই a vectorটা মাল্টিপ্লাই যদি কৰি দিওঁ মই কি পাম lambda a vector পাম য'ত lambda a vector তোৰ magnitude কিমান a vector lambda times আৰু ডাইৰেকশনটো কাৰ ওপৰত ডিপেন্ড কৰিব এই lambda টোৰ ওপৰত ডিপেন্ড কৰিব যদি lambda টো পজিটিভ হয় তেতিয়া হলে lambda a vector direction a vector directionৰ লগত সেম হ'ব আৰু যদি কেনেবাকে নেগেটিভ হয় তেতিয়া হলে lambda a vector direction to a vectorৰ opposite হ'ব so if lambda is positive then the direction of lambda a vector is same as that of a vector যদি lambda টো পজিটিভ হয় lambda a vector direction to a vector লগত same হ'ব if lambda is negative then the direction of lambda a vector is opposite to that of a vector যদি lambda টো নেগেটিভ হয় তেতিয়া হলে lambda a vector direction a vector লগত কি হ'ব opposite হ'ব ইয়াত আমি ড্ৰ কৰি থৈছো এডাল হৈছে a vector so মই যেতিয়া 2a vector বা twice a vector ডাল ড্ৰ কৰিছো so যেহেতু 2 টো পজিটিভ নাম্বাৰ হয় so ডাইৰেকশন টো a vector যোন পিনে থাকিব হেপিনে দিম কিন্তু 2 এটা আহি গ'ল নহয় so মই লেংথটো কি কৰিম দুগুণ কৰি দিছো ইয়াত যিমানটো লেংথ আছিল ইয়াৰ লেংথটো 2 টাইমছ ঠিক আছে এটা ইয়াত সাপোজ এডাল a vector মানে হয় ইয়াত ড্ৰ কৰিছো মই a vector এডাল a vector যদি মই -2 এ মাল্টিপ্লাই কৰোঁ a vector টো লগত তেতিয়া কি হ'ব ডাইৰেকশনটো সেম হ'বনে ডাইৰেকশনটো সেম হ'বনে নহয় যেহেতু -2 এ মাল্টিপ্লাই কৰিছো ডাইৰেকশনটো কি হ'ব অপোজিট হ'ব আৰু ম্যাগনিটিউডটো কি হ'ব a ভেক্টৰৰ 2 টাইমছ হৈ যাব ক্লিয়াৰ বুজি পাইছা লিখি লোৱা ইম্পৰ্টেন্ট বস্তু হয় এতিয়া এডিশন অৰ কম্পোজিশন অফ ভেক্টৰস এতিয়া এডিশন অফ ভেক্টৰস আমি জেনাৰেলি এলজেব্ৰিক্যালি এড কৰি দিলে নহয় ভেক্টৰ এড কৰা কিছুমান নিয়ম থাকে ভেক্টৰ এড কৰা কিছুমান নিয়ম থাকে আৰু সেই নিয়মক আমি ফলো কৰিব লাগে সো প্ৰথম নিয়মটো হৈছে ট্ৰায়াঙ্গল ল অফ ভেক্টৰ এডিশন প্ৰথম নিয়মটো কি হয় ট্ৰায়াঙ্গল ল অফ ভেক্টৰ এডিশন
If two vectors can be represented both in magnitude and direction by two sides of a triangle taken in same order, then their resultant is represented both in magnitude and direction by the third side of the triangle taken in opposite of order. Total vector দিয়া আছে এডাল a vector আৰু এটা b vector. মই a vector ডাল উঠাই নি এডাল vector বোৰ এনেকৈ উঠাই লৈ যাব পাৰি দেই, মানে নিজৰ বুজিবৰ কাৰণে বা কুৱেশ্যন সলভ কৰিবৰ কাৰণে সদায় এটা বস্তু মনত ৰাখা যায় ভেক্টৰ ডাল এনেকৈ ধৰি লৈ এনেকৈ মই বেলেগ জেগাত থৈ দিব পাৰিম, ঠিক আছে। So suppose আৰু মই কিন্তু ডাইৰেকশ্যনটো চেঞ্জ কৰিব নোৱাৰোঁ, ধৰি এনেকৈ দাঙি এনেকৈ থ'বহে পাৰিম, এনেকৈ আছিলে এনেকৈ কৈ দিব নোৱাৰোঁ দেই। মানে এডাল যদি ভেক্টৰ হয় ইয়াৰ পৰা ধৰি নি এনেকৈ থ'ব লাগিব, ইয়াৰ পৰা ধৰি নি এনেকৈ থৈ দিলে নহ'ব। এতিয়া মই কি কৰিলোঁ, প্ৰথম এই ভেক্টৰডাল ধৰি দাঙিলোঁ, মই ট্ৰাইংগলৰ এটা চাইডে থৈ দিলোঁ। চ' অ' আৰু পি আৰু বি ভেক্টৰডাল দাঙি পিনি ট্ৰাইংগুলৰ বেলেগ আৰু তিনিটা চাইড থাকে ন, ছেকেণ্ড চাইডত থৈ দিলোঁ। কিন্তু মই এনেকুৱাকৈ থ'ব লাগিব এটাৰ হেড আনটোৰ টেইলত লাগি থাকিব লাগিব। ভেক্টৰ এটা যদি থাকে মই কৈ দিছোঁ, এইটোক কয় হেড আৰু এডোখৰক কয় টেইল। এটাৰ হেড আনটোৰ ক'ত লাগি থাকিব, টেইলত লাগি থাকিব লাগিব, ঠিক আছে। মানে ছেইম অৰ্ডাৰ, একেটা অৰ্ডাৰতে, মানে এনেকৈ একেটা অৰ্ডাৰ হ'ব লাগিব। এনেকৈ যদি গৈছে এনেকৈ কৰিলে অকণমান তোমালোকে বুজি পাবলৈ অসুবিধা হ'ব, মই আকৌ এবাৰ দেখাই দিছোঁ। ছেইম অৰ্ডাৰ মানে কি, ইয়াৰ পৰা যে ষ্টাৰ্ট হৈছে এনেকৈয়ে যাব লাগিব মানে, ঠিক আছে। তেতিয়া যোনটো ট্ৰাইংগুলৰ থাৰ্ড ছাইড হ'ব, এই 3 নম্বৰ ছাইড, এইটোৱে আমাক কি দিব, এই দুইটা ভেক্টৰৰ ৰিজাল্টেণ্টটো দিব। দুইটা ভেক্টৰ এড কৰিলে আমি যোনটো বস্তু পাম সেইটো দিব, কিন্তু ডাইৰেকশ্যনটো উল্টা হৈ যাব। এবাৰ এনেকৈ হৈ যাব ডাইৰেকশ্যনটো, ৰিজাল্টেণ্টৰ ডাইৰেকশ্যনটো। ক্লিয়াৰ? অ'কে। চ' আমি ট্ৰাইংগুল ল' অফ ভেক্টৰ এডিশ্যনত কি বুজিলোঁ, যদি দুডাল ভেক্টৰ থাকে আৰু সেই দুডাল ভেক্টৰক যদি আমি ট্ৰাইংগুলৰ দুটা ছাইডৰ হেল্প লৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, কিন্তু অৰ্ডাৰটো কি হ'ব লাগিব, ছেইম হ'ব লাগিব, তেতিয়া ট্ৰাইংগুলৰ 3 নম্বৰ ছাইডটোৱে সেই দুইটা ভেক্টৰ আমাক কি দিব, ৰিজাল্টেণ্টটো দিব, কিন্তু অপজিট অৰ্ডাৰত দিব। সেইটো ইয়াত ডিছকাছ কৰা আছে। কনচিডাৰ টু ভেক্টৰ্ছ, এ ভেক্টৰ এণ্ড বি ভেক্টৰ এজ shown in figure A। ইয়াত আমি এ ভেক্টৰ আৰু বি ভেক্টৰ দুডাল ভেক্টৰ আমি দেখাইছোঁ। ড্ৰ এ ভেক্টৰ অ' পি ভেক্টৰ ইকুৱেল এণ্ড অপজিট টু ভেক্টৰ এ ভেক্টৰ। এ ভেক্টৰৰ লগত ইকুৱেল আৰু অপজিট এডাল ভেক্টৰ ড্ৰ কৰিলোঁ, তাৰ নামটো কি দিছোঁ, অ' পি ভেক্টৰ এজ shown in figure B। ফ্ৰম হেড পি মানে এই হেডটোৰ কথা কৈছে, অ' পি ভেক্টৰৰ হেডটো কি হ'ব, পি হ'ব নে পি হ'ব। ফ্ৰম হেড পি অফ অ' পি ভেক্টৰ ড্ৰ এ ভেক্টৰ পি কিউ ইকুৱেল এণ্ড পেৰেলেল টু ভেক্টৰ বি। আমি এই হেডৰ পৰা আডাল ভেক্টৰ ড্ৰ কৰিব কৈছে, তাৰ নামটো কি হয়, পি কিউ ভেক্টৰ, যোন ইকুৱেল এণ্ড পেৰেলেল টু ভেক্টৰ বি। ক্লিয়াৰ? তেতিয়া ৰিজাল্টেণ্ট ভেক্টৰ ইজ গিভেন বাই অ' কিউ। ৰিজাল্টেণ্টটো আমাক কোনে দিব, অ' কিউ ভেক্টৰে দিব, হুইচ জইনছ দ্য টেইল অফ এ ভেক্টৰৰ টেইল জইন কৰিছে আৰু বি ভেক্টৰৰ হেড জইন কৰিছে। ক্লিয়াৰ? চ' ট্ৰাইংগুল ল' অফ ভেক্টৰ এডিশ্যনৰ মতে কি হ'ব, অ' কিউ ভেক্টৰ ইকুৱেল টু অ' পি ভেক্টৰ প্লাছ পি কিউ ভেক্টৰ। চিম্পল, এইটোৱে মানে আৰ ভেক্টৰ ইকুৱেল টু এ ভেক্টৰ প্লাছ বি ভেক্টৰ, কাৰণ এ ভেক্টৰডালে অ' পি ভেক্টৰ আৰু বি ভেক্টৰডালে পি কিউ ভেক্টৰ, অৰ আৰ ভেক্টৰ ইকুৱেল টু এ বি ভেক্টৰ প্লাছ বি ভেক্টৰ। ক্লিয়াৰ? বঢ়িয়া। নম্বৰ 2, পেৰেলগ্ৰাম ল' অফ ভেক্টৰ এডিশ্যন। এতিয়া আমি পেৰেলগ্ৰাম ল' অফ ভেক্টৰ এডিশ্যন পঢ়িম। দুটা লয় আছে, এটা হ'ল ট্ৰাইংগুল ল' অফ ভেক্টৰ এডিশ্যন, আনটো হৈছে পেৰেলগ্ৰাম ল' অফ ভেক্টৰ এডিশ্যন। এই দুটা ভেক্টৰ এডিশ্যন আমি ইউজ কৰিয়ে গোটেই কনচেপ্ট ডিছকাছ কৰিম, গোটেই নিউমেৰিকেলছ ডিছকাছ কৰিম। ইফ টু ভেক্টৰ্ছ কেন বি ৰিপ্ৰেজেণ্ট both in magnitude and direction by two adjacent sides of a parallelogram drawn from a common point, then the resultant is completely represented both in magnitude and direction by the diagonal of the parallelogram drawn from that point. So আমাৰ a ভেক্টৰডাল এটা ভেক্টৰ হয়, বি ভেক্টৰডাল এটা ভেক্টৰ হয়, আৰু এই দুইডাল ভেক্টৰ যদি মই এটা পেৰেলগ্ৰামৰ এডজাচেণ্ট ছাইডে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, তেতিয়া সেই পেৰেলগ্ৰামটোৰ ডায়গনেলডালে একেটা পইণ্টৰ পৰা আনিব লাগিব হা। যেনেকৈ আগতে কি কৰিছিলোঁ, এটাৰ হেড আৰু আনটো টেইল লগ খাই আছিলে ন, এইবাৰ নহ'ব, এইবাৰ দুইটা টেইল। চ' আমি দুডাল ভেক্টৰ যদি পেৰেলগ্ৰামৰ দুটা এডজাচেণ্ট ছাইডে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, তেতিয়াহ'লে সেই পেৰেলগ্ৰামটোৰ
ডায়াগোনাল ডালে হে একে কমন পইণ্টৰ পৰা টনা ডায়াগোনাল ডালে আমাক কি দিব এই দুইটা ভেক্টৰ ৰিজাল্টেণ্টটো দিব সিম্পল ক্লিয়াৰ Consider two vectors A vector and B vector as shown in figure A. So figure 8 তোমালোকে যদি চোৱা এই figure 8 আমি A vector আৰু B vector দুডাল ভেক্টৰ ড্ৰ কৰিছো হয়নে From a common point O এটা common point O ৰ পৰা draw a vector OP vector equal and parallel to A vector আমি এডাল OP vector ড্ৰ কৰিলো যোনডাল OP vector A vector লগত equal আৰু parallel হয় আৰু OQ vector OQ vector ডাল ড্ৰ কৰিলো যোনডাল ভেক্টৰ B vector লগত equal আৰু parallel হয় তাৰপিছত আমি parallelogram টো কমপ্লিট কৰি দিলো obviously দুটা সাইড হলে লাগে আমাক parallelogram টা ড্ৰ কৰিব কাৰণে হয় তেতিয়া আমি যদি হেই O পৰা মানে দেন OS vector কি দিব আমাক resultant of A vector and B vector দিব OS vector so according to parallelogram law of vector addition the diagonal OS vector gives the resultant vector R আমাক OS vector কি দিব resultant vector দিব thus OS vector equal to OP vector plus OQ vector or R vector equal to A vector plus B vector clear এটা যে proof এটা কৰিব কৈছে important নহয় দেই কিন্তু হিকি থলে ভাল হয় proof that vector addition is commutative vector addition আমাক commutative বুলি কৈছে মানে A vector plus B vector is equal to B vector plus A vector Consider two vectors A vector and B vector A vector or B vector dual vector consider কৰিছো along two adjacent sides OP and OQ of a parallelogram OPSQ AOPSQ a parallelogram to দুটা adjacent side আমি কি represent কৰিছো দুটা vector represent কৰিছো এডাল vector নাম কি A vector আনডাল vector নামটো কি B vector According to parallelogram law of vector addition diagonal OS gives the resultant parallelogram law of vector addition মতে কি হয় a diagonal OS a diagonal ডালে আমাক কি দিব resultant দিব তাৰ মানে কি OP vector plus OQ vector equal to OS vector হয়নে তাৰ মানে কি OP মানে কি আছিল A vector so A vector আৰু OQ মানে কি হয় B vector is equal to কি হয় OS vector equation number 1 clear এতিয়া এটা ইকুৱেশ্যন নম্বৰ 1 পাই গলো ভালকৈ চাই থাকা দেই মন দিছো এতিয়া AOQ আৰু PS দুইটা ইকুৱেল হয় নে প্যাৰালেলগ্ৰামৰ দুটা অপোজিট সাইড ইকুৱেল হয় নে হয় সো মই আৰু দুইটা প্যাৰালেল হয় নে প্যাৰালেলগ্ৰাম অপোজিট সাইড হয় তাৰ মানে OQ ভেক্টৰ বা OQ is equal to PS তো হয় OQ equal to PS হয় আৰু দুইটা প্যাৰালেল হয় তেতিয়ালে মই OQ vector is equivalent to PS vector কব পাৰো বা আমি যদি এটো চাও এটো সাইড চাও ইয়াত বা ডায়াগ্ৰামত এটো সাইড দিয়া আছে ইয়াত হেতু সাইডৰ কথাই কৈ আছে বড় ডায়াগ্ৰামত মই হে ডায়াগ্ৰামটো মতে মই কোৱা নাছিলো ঠিক আছে মই ডায়াগ্ৰামটো মতে কৈ দিও OP vector আৰু সৰি OP side আৰু QS side দুটা ইকুৱেল হয় নে OP is equal to QS হয় নে হয় OP is equal to QS হয় আৰু OP parallel to QS হ'ব নে হ'ব নে যদি হয় ইয়াত অকমান কিবা ভুল হৈছে মই ঠিক কৰি দিছো যদি হয় OP আৰু QS মই একেটা ভেক্টৰ বুলি ক'ব পাৰিম নে এটো QS ভুল হৈ থকাটো এটোৱে সো OP vector is equal to QS vector is equal to A vector এই ইকুৱেল ভেক্টৰ কনসেপ্ট আহি গল তোমালোকে এটো কিউ কৈ লবা হা সো আমাৰ ওচৰত এতিয়া দুটা ভেক্টৰ আছে এটা আমি ডায়াগ্ৰামটো অকমান সোৱা প্ৰসেসটো অকন চেঞ্জ কৰি দিব লাগিব এটো কিউ কৈ লবা দেই আমি এডাল A ভেক্টৰ বুলি এটা কনসিডাৰ কৰিম আমি এৰখনে চাও এতিয়া আমি ইয়াত ট্ৰায়াঙ্গল ল অফ ভেক্টৰ এডিশন এপ্লাই কৰো এডাল ভেক্টৰ এনেকে আছে সো এডাল B ভেক্টৰ বুলি কৈছে এডাল A ভেক্টৰ বুলি কৈছে সো ট্ৰায়াঙ্গল ল অফ থাৰ্ড সাইড অপোজিট অৰ্ডাৰ কি দিব আমাক ৰিজাল্টেন্টটো দিব ৰিজাল্টেন্টটো কি পাম A ভেক্টৰ প্লাস B ভেক্টৰ পাম বা আমি B ভেক্টৰ প্লাস A ভেক্টৰ বুলি লিখিব পাৰো এডাল ভেক্টৰ প্লাস এডাল ভেক্টৰ হয় নে হয়
So আমি যদি ইয়াত যদি triangle law of vector addition use কৰোঁ using triangle law of vector addition in triangle OQS a triangle to OQS a triangle dot আমি triangle law of vector addition যদি আমি ব্যৱহাৰ কৰোঁ তেনে হলে আমি কি পাম OS vector is equal to OQ vector plus QS vector পাম so OQ vector plus QS vector equal to OS vector তাৰ মানে কি B vector plus A vector equal to OS vector equation number 2 A2 OS vector asile A2 OS vector asile so A vector plus B vector equal to B vector plus A vector simple khali exam ori mane equation nahi so from 1 and 2 we get A vector plus B vector equal to B vector plus A vector this proves that vector addition is commutative eto ki proof koise je vector addition to ki hoy commutative etia lage proof that vector addition is associative so vector addition to associative boli ami proof korim consider the vectors A vector B vector and C vector be represented by three sides OP vector PQ vector and OS vector of a polygon OPQS OPQS এই OPQS আমি তিনটা ভেক্টৰ ৰিপ্ৰেজেন্ট কৰিছো কোনডাল ভেক্টৰ এডাল হল A ভেক্টৰ আনডাল B ভেক্টৰ OQ ভেক্টৰ সৰি মোক বিখাই গৈছে OP ভেক্টৰ আমাক কি ৰিপ্ৰেজেন্ট কৰিছে A ভেক্টৰ PQ ভেক্টৰ আমাক কি ৰিপ্ৰেজেন্ট কৰিছে B ভেক্টৰ আৰু এটা ভেক্টৰ কোনডাল QS ভেক্টৰ আমাক কি ৰিপ্ৰেজেন্ট কৰিছে C ভেক্টৰ এ পলিগন এটা প্যাৰালেলোগ্ৰাম নহয় ও দেই ঠিক আছে using triangle law of vector addition আমি ইউজ কৰিম এতিয়া কোড ইউজ কৰিম প্ৰথমতে triangle OPQ এই triangle আমি লগাম triangle law of vector addition so এডাল A vector এডাল B vector so third side to কি দিব আমাক এটা resultant দিব so in triangle OPQ OQ vector equal to OP vector plus PQ vector হব নহয় হব OP vector plus OQ vector obvious so OP vector মানে কি আসলে A vector PQ vector মানে কি আসলে B vector simple হগল এতিয়া in triangle OQS আমি এটা কি চাম এই triangle চাম OQS এই triangle চাম এই triangle তো ঠিক আছে triangle সোয়া দেই বেলেগ না চাবা নজর হাতি দুর্ঘটনা ঘটি so if we apply triangle law of vector addition in this triangle which triangle OQS suppose this is one side OQ is one side and the second side is OS প্ৰথম সাইড তো কোনটো লৈছো আমি OQ second side to কি লৈছো QS এটা একেটা অৰ্ডাৰতে আছে দেখিছা নাই ই এপনপা গল এডখ পালেগে এডাল এপনপা গৈ এডখ পালেগে ইয়াৰ পৰা আকৌ ইটোৰ টেইল ষ্টাৰ্ট হল ইয়াত হলগে সো এটো সাইডে কি দিব ৰিজাল্টেন্ট দিব নে দিব obviously দিব in opposite order so OS vector is equal to OQ vector plus QS vector এটা OQ vector আমি পাইছিলো নে কিমান পাইছিলো A vector plus B vector so OQ vector জায়গাত মই A vector plus B vector লিখিলো আৰু OS vector কিমান আছিল OS vector তোমালোকে সোয়া OS vector কিমান আছিল C আছিল C vector ইয়াৰ আহি গল C vector equation number 1 is it clear I hope clear এতিয়া মই এই triangle to consider কৰিম triangle কি PQS in triangle PQS কি হব triangle law of vector addition apply কৰা PS vector equal to কি হব PQ vector plus QS vector so PS vector equal to PQ vector plus QS vector so PQ মানে কিমান আছিল B vector
qs মানে কিমান আছিলে c ভেক্টৰ এটো সোৱা qs মানে কিমান আছিলে c ভেক্টৰ qs মানে সো b ভেক্টৰ প্লাস c ভেক্টৰ লিখিলো ক্লিয়াৰ এই দেখো b ভেক্টৰ প্লাস c ভেক্টৰ হৈ গল ৰিজাল্টেন্টটো আমি ps পালো ps এ কি বুজালে b ভেক্টৰ প্লাস c ভেক্টৰ এতিয়া মই কোনটো ট্ৰায়াঙ্গল চাম এটো পালো দুইটা মিলাই পিনি মই এইটো পাই গলো এতিয়া মই এই ট্ৰায়াঙ্গলটো চাই দিম এবু নহয় দেই এই ট্ৰায়াঙ্গলটো এটা সাইড এটো এটা সাইড আৰু এটো এটা সাইড তিনটা ট্ৰায়াঙ্গলৰ আছে ট্ৰায়াঙ্গলৰ তিনটা সাইড সো আমাৰ সাইড কিডাল কোন কিডাল আছে এডাল আছে OP এডাল আছে PS OP মানে কিমান আছিল a ভেক্টৰ এডাল আছে PS মানে কিমান আছিল b ভেক্টৰ প্লাস c ভেক্টৰ আৰু এডাল আছে a এডাল ভেক্টৰ নো ৰিজাল্টেন্ট দিব আমাক অপোজিট অৰ্ডাৰ হয় এক সেকেন্ড দেই এতিয়া OP ভেক্টৰডাল নেকে আছে ইয়াৰ টেলৰ পৰা PS ভেক্টৰডাল স্টাৰ্ট হৈছে নে এডখলৈকে হৈছে আৰু ইয়াৰ 3 নম্বৰ সাইডটোৱে অপোজিট অৰ্ডাৰ ৰিজাল্টেন্ট দিবনে দিব ট্ৰায়াঙ্গলৰ ভেক্টৰ এডিশনৰ মতে সো ইন ট্ৰায়াঙ্গল OPS OS ভেক্টৰ ইকুৱেল টু OP ভেক্টৰ প্লাস PS ভেক্টৰ সো OP ভেক্টৰ মানে কিমান আছিল a ভেক্টৰ PS ভেক্টৰ মানে কি ইয়াৰ উলিয়াইছিলো b ভেক্টৰ প্লাস c ভেক্টৰ সো a ভেক্টৰ প্লাস b ভেক্টৰ প্লাস c ভেক্টৰ ইকুৱেশ্যন নম্বৰ 2 সো এটো OS ভেক্টৰ এটো OS ভেক্টৰ সো ইকুৱেশ্যন 1 আৰু 2 পা কি পাম a পাৰ্টিকুলাৰ পাৰ্ট 2 আৰু পাৰ্টিকুলাৰ পাৰ্ট 2 ইকুৱেল হয় সো a vector plus b vector plus c vector equal to a vector plus b vector plus c vector. This proves that vector addition is associative. Clear all? Notes banai la notes. Aru মই তোমাক এটা কথা কম যে নিউমেৰিকেল বহুত বেছি ইম্পৰ্টেন্ট হয় নিউমেৰিকেল কৰিবা সো আমি নেক্সট ভিডিওটোত বাকি আমি ডিসকাস কৰিম কি আছে বাকি আমাৰ চাই লওঁ ৰিজল্যুশন অফ ভেক্টৰ বহুত ইম্পৰ্টেন্ট বস্তু হয় আমাৰ গুটে মেকানিক্স পাৰ্টটো দৰকাৰ হয় ৰিজল্যুশন অফ ভেক্টৰ লাগিলে জেডব্লিউ হক নিট হক সিউইটি হক এই পাৰ্টটো ইউজ নকৰাকে একো কোৱেশ্চন নহয় এই পাৰ্টটো মানে স্কিপ কৰি কোৱেশ্চন কেতিয়াও নাহে ইয়াই পাৰ্টটো পৰা মানে ইউজ হোৱাকে এই পাৰ্টটো ইউজ হোৱাকে বহুত কিটা কোৱেশ্চন আহে ক'বলৈ গ'লে 10 মাৰ্কটা ধৰি ল'ব পাৰি মানে 10 মাৰ্ক নহয় মানে তিনটা কোৱেশ্চন 12 মাৰ্ক মান আমাক একদম আৰামত ধৰি থব পাৰে ঠিক আছে সো আমাৰ ৰিজল্যুশন অফ ভেক্টৰ বহুত ইম্পৰ্টেন্ট হয় নেক্সট ক্লাছত ডিসকাস কৰিম ঠিক আছে বাই বাই নোটছটো বনাই লোৱা ৰিভাইজ কৰা ভালদৰে পঢ়া এটা ষ্টেটমেন্ট কি বুজাইছে কিবা যদি মিনিংও বুজি পোৱা নাই কমেন্ট কৰা কিবা থাকি গ'ল বুজি নোপাই পোৱা মই নেক্সট ক্লাছত বুজাই দিম কাৰণ এইটো পাৰ্টিকুলাৰ PDF টো পাই মই ডিসকাস কৰিম সো তোমালোকে এটো কি কৰা মানে ডাউটটো ডাইৰেক্ট কমেন্টত কৈ থৈ দিবা মই আকৌ বুজাই দিম ঠিক আছে বাই বাই